পাঁচ বজালৈকে আছে। আজি অন্তিম দিন তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ, আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আছে চাৰিটা সংসদীয় সমষ্টিত, বৰপেটা সংসদীয় সমষ্টি, সন্মানজনক গুৱাহাটী সংসদীয় সমষ্টি, ধুবুৰী আৰু কোকৰাঝাৰ। নিশ্চয় পাঁচ বজালৈকে খুব ভালকৈ নিৰ্বাচনী প্ৰচাৰ চলিব। আজি গুৱাহাটীত অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ উদ্যোগত এটা বিশাল বাইক ৰেলীত আমি অংশ ল'লোঁ। 5000তকৈ অধিক বাইকাৰ্ছ বাইক ৰেলীত যুৱকে অংশ ল'লে, এইটো চকুত লগা আছিল। মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু এই কথা প্ৰথমৰ পৰা কৈ আহিছোঁ যে এইবাৰৰ নিৰ্বাচন উন্নয়নৰ পক্ষে, এই নিৰ্বাচনত জনসাধাৰণে, অসমৰ জনসাধাৰণে ভোট দিব, থাকিব, এন ডি এৰ পাৰ্টীৰ সপক্ষে সেইবাবে ঢৌ বলিছে। ইয়াত আপোনালোকে জানে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি ৰাজ্য চৰকাৰ, সেই ৰাজ্য চৰকাৰখনে যোৱা তিনিটা বছৰত ৰাজ্যখনৰ বিকাশ আৰু উন্নয়নৰ কাৰণে যিমানখিনি কাম কৰিছে পূৰ্বতে কোনো চৰকাৰে কৰা নাছিল। সকলো শ্ৰেণীৰ জনসাধাৰণ আমি ভাবোঁ যে সন্তুষ্ট। সেইকাৰণে ধৰ্মীয় সংখ্যালঘুৱেও কওক, ধৰ্মীয় সংখ্যাগুৰুৱে কওক, সকলো শ্ৰেণীৰ জাতি, জনগোষ্ঠী, জনজাতি, অনুসূচিত জাতি, পিছপৰা জাতি গোষ্ঠী, সকলো জাতি গোষ্ঠীৰ আমি সহযোগিতা এই নিৰ্বাচনত আমি লাভ কৰিছোঁ। আৰু সেইকাৰণেই মই বাৰম্বাৰ কৈ আছোঁ যে 14খন আসনতেই এন ডি এৰ প্ৰাৰ্থী থকা 14খন আসনতেই মিত্ৰজোঁটে জয়লাভ কৰিব। মই যোৱাকালি বৰপেটাত কেইবাখনো সভা কৰিলোঁ, গয়াকুচিত এক বিশাল ৰেলী য'ত ধৰ্মীয় সংখ্যালঘু লোকৰ বসতিস্থল যিখন ঠাই, তাতো যিটো হিউজ সমৰ্থন, হিউজ ছাপোৰ্ট ধৰ্মীয় সংখ্যালঘুৰ, এইটো এটা চকুত লগা আৰু লেখত ল'বলগীয়া। গতিকে বৰপেটাত আমি যুঁজ দি আছোঁ কিমান বেছি মাৰ্জিন আমি কৰিব পাৰোঁ। ধুবুৰীত কণ্টেষ্ট হ'ব আৰু আমি ওলাই আহিম, কাৰণ বদৰুদ্দিন আজমল চাহাবৰ জৰা ফুকাৰ নীতিত আৰু ৰাইজ নাযায়, কাৰণ এম পি হ'বলৈ বেজ হ'ব নালাগে নহয়। আৰু ৰকিবুল হুছেইন চাহাবৰ কথাটো জানেই, তেখেত মন্ত্ৰী আছিল দীৰ্ঘদিন ধৰি, বিধায়ক হৈ আছিল, কি কৰিলে নকৰিলে, বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাক দৈনন্দিন কেনেকৈ গড় হত্যা হৈছিল, এইবোৰ কথা ৰাইজে বুজি পাইছে। গতিকে এটা সমস্যাবহুল অঞ্চল, এটা পৰিৱৰ্তন বিচাৰিছে মানুহে। ধুবুৰী, বৰপেটা এই সমষ্টিবোৰ মানুহে কংগ্ৰেছমুক্ত, এ আই ডি এফ মুক্ত কৰিব বিচাৰিছে। ধুবুৰী সমষ্টিটো যদি চোৱা হয়, বিজেপি বলে নোৱাৰিহে অকপলৈ ঠেলি দিয়া বুলি প্ৰথম অৱস্থাত তেনেকুৱা ধৰণৰ খবৰ আহিছে। চাওক, আমি মিত্ৰতাৰে আমি নিৰ্বাচন খেলিছোঁ। হয়, য'ত আমাৰ সুবিধা, য'ত আমাৰ চান্স বেছি আছে, তাত আমি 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 উঠাৰ কথা আমি কৈছিলোঁ। সেইমতে আলাপ আলোচনাৰ মাজেৰে আমি ধুবুৰী সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ। আমাৰ কেণ্ডিডেটো ভাল, কেণ্ডিডেটো যথেষ্ট অভিজ্ঞ ৰাজনীতিক, তেওঁ বিধায়ক আছিল, মাকো বিধায়িকা আছিল, দেউতাক মন্ত্ৰী আছিল, এটা ভাল পৰিয়ালৰ আৰু স্থানীয় ব্যক্তি। আমি ভাবোঁ যে ধুবুৰী ৰাইজে তেওঁ এইবাৰ লোকসভালৈ নিশ্চিত কৰিব। চাওক, অসম গণ পৰিষদ দল ধৰ্ম নিৰপেক্ষতাৰ আধাৰত গঠন হোৱা এটা দল। আমাৰ প্ৰতি ধৰ্মীয় সংখ্যালঘুৰ বিশ্বাস আৰু আস্থা নথকা নহয়, আছে। 96ত যথেষ্ট আমাক সমৰ্থন কৰিছিলে। এতিয়া আপোনালোকে দেখিছে যে সকলো অঞ্চলৰ লোকে, কাৰণ কংগ্ৰেছে ধৰ্মীয় সংখ্যালঘুসকলক ৰাম ঠগন দিছে, কাৰণ ধৰ্মীয় সংখ্যালঘুসকলে কংগ্ৰেছ ক্ষমতাত থকাত যিখিনি অৰিহণা যোগাই আহিল, কিন্তু ধৰ্মীয় সংখ্যালঘুসকলৰ প্ৰতি যিখিনি কৰণীয় আছিল কংগ্ৰেছ, নিৰ্বাচনত প্ৰতিশ্ৰুতি দিয়াৰ বাহিৰে একো কৰা নাই। গতিকে কংগ্ৰেছে যিমানেই কথা নকওক, এ আই ডি এফে যিমানেই কথা নকওক কিয়, তেওঁলোকৰ কথাত তেওঁলোকে আৰু ভৰসা নকৰে, কাৰণ জানে যে ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এই চৰকাৰখন আছে আৰু দুটা বছৰ কাৰ্যকাল আছে দিল্লীত, আকৌ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হ'ব খাটাং। গতিকে তেনেস্থলত উন্নয়ন স্থবিৰ হোৱাটো সেইবোৰ অঞ্চলত নিবিচাৰে। তেওঁলোকৰ এশৰ বুলি সমস্যা আছে, চিকিৎসাৰ, সুচিকিৎসাৰ বাবে চিকিৎসালয় লাগে, শিক্ষানুষ্ঠান লাগে, ৰাস্তা পদূলি লাগে, মানুহক অন্যান্য সা সুবিধা, অৰুণোদয় লাগে, মাটি বাৰীৰ মামলা লাগে, ৰেচন কাৰ্ড লাগে, আৰু তেওঁলোকৰ যিবিলাক প্ৰতিনিধি আছিল, সেই প্ৰতিনিধিবিলাকে যথাস্থানত আজি বিধানসভাৰ মজিয়াতেই হওক, সংসদৰ মজিয়াতেই হওক, সেইবিলাক সবলভাৱে উত্থাপন কৰাত, দৃষ্টি আকৰ্ষণ কৰাত চৰকাৰ ব্যৰ্থ হৈছে। গতিকে জনসাধাৰণে এই কথাবোৰ ভালকৈ বুজি পাইছে আৰু জনসাধাৰণে সেইবাবেই এই সংখ্যালঘু লোকসকলে এ আই ডি এফ বা কংগ্ৰেছক এৰি আমাৰ মিত্ৰজোঁটৰ ফালে এন ডি এৰ প্ৰাৰ্থীৰ সপক্ষে এবাৰ ৰায়দান কৰিবলৈ আগবাঢ়ি আহিছে। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া য'তেই গৈছে, কিমান কেনেধৰণে আপোনালোকে দেখিছে যে উৎসাহ ধৰ্মীয় সংখ্যালঘু অঞ্চলতো ৰাইজৰ সঁহাৰি। ভাল হ'ব, ভাল হ'ব। আমি মাৰ্জিনটো বৰপেটা সমষ্টিত বহুত বেছি ভাল হ'ব। নাই, এতিয়া মই সংখ্যাটো নকওঁ, ভালকৈ ইলেকশ্যনটো গৈ লওকচোন, ভাল হ'ব যিখিনি সঁহাৰি আমি পাইছোঁ।